বিটিআরৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ। প্ৰমোদ বড়োৱে পাগল বাবাৰ প্ৰতিমূৰ্তি গোহালা আদি দৰ্শন কৰে। কৰ্মীসকলৰ সৈতে এক মত বিনিময় অনুষ্ঠানত ভাগ লয়। বৌদ্ধাৰ অঞ্চল আৰু বীৰেন্দ্ৰনগৰ আশ্ৰমৰ উন্নতি সম্পৰ্কে আলোচনা কৰে। তেওঁ কয় যে প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ ৰাইজৰ মন জয় কৰিছে, বিটিআৰত শান্তি সমৃদ্ধি আহিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলিছে নিৰ্বাচনী বতাহ, তেনে সময়তে হঠাতে আজি আহি দৰং জিলাৰ বৰজাৰ বীৰেন্দ্ৰনগৰ আশ্ৰমত উপস্থিত হয় বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো। প্ৰমোদ বড়ো জয় ইউ পি পি এল জিন্দাবাদ ধ্বনিৰে উষ্ম আদৰণি জনায় আশ্ৰম কৰ্তৃপক্ষই। প্ৰমোদ বড়োৱে পাগল বাবাৰ প্ৰতিমূৰ্তি গোহালা আদি দৰ্শন কৰি কৰ্মীসকলৰ সৈতে এক মত বিনিময় অনুষ্ঠানত ভাগ লয় আৰু কয় যে নতুনকৈ বিটিআৰত অন্তৰ্ভুক্ত হোৱা বৰজাৰ অঞ্চল আৰু বীৰেন্দ্ৰনগৰ আশ্ৰমৰ উন্নতি এতিয়া তীব্ৰ গতিত হ'ব। লগতে আৰু কয় যে অনাগত লোকসভা নিৰ্বাচনৰ প্ৰচাৰ ভালকৈ চলিছে। প্ৰধানমন্ত্ৰী ভাৰতৰ ৰাইজৰ মন জয় কৰিছে, বিটিআৰত শান্তি সমৃদ্ধি আহিছে, পোনপ্ৰথমবাৰৰ বাবে বিভিন্ন জাতি জনগোষ্ঠী বৰ্তমান চৰকাৰৰ কামত সন্তুষ্ট আৰু একত্ৰিত হৈ ভাৰতীয় জনতা পাৰ্টি আৰু এন ডি এ পক্ষত ভোট প্ৰদান কৰিব। বি পি এফৰ হাতত কোনো নিৰ্বাচনী ইছ্যু নাই, মাত্ৰ নাঙলৰ ছবি ৰাইজে পাহৰি যাব বুলিহে নিৰ্বাচন খেলিছে। অনাগত দিনত নাঙলৰ ছবিলৈ নিৰ্বাচন খেলিবলৈ মানুহ বিচাৰি নাপায় বুলি মন্তব্য কৰে। আজিৰ এই বীৰেন্দ্ৰনগৰ আশ্ৰম দৰ্শনত আৰু কৰ্মীসকলৰ সৈতে হোৱা মত বিনিময়ত বিটিআৰৰ চিফ প্ৰমোদ বড়োৰ সংগ দিয়ে বিটিআৰৰ কাৰ্যবাহী সদস্য নীলোদ স্বৰ্গীয়াৰী আৰু দলীয় কৰ্মীবৃন্দ আৰু প্ৰায় 300+ স্থানীয় ৰাইজ গণ্য মান্য ব্যক্তিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।